Ayo vean de bajar colecto. আমি আজি জংগল ট্ৰেকিং কৰিব আহিছিলো পবা ৰিজাৰ্ভলৈ পবা ৰিজাৰ্ভৰ ভিতৰত আছো আমি এতিয়া পবা ৰিজাৰ্ভৰ ভিতৰত আছো আমি এতিয়া আৰু ইয়াত আমাৰ জংগল টুৰৰ কাৰণে গাইড এটা লৈ আনিছিলো এয়া আমাৰ লগৰ এটা এই পবা ৰিজাৰ্ভৰ কাষতে থাকে দলেশ্বৰ সি আমাক কৈ দিব এতিয়া কি পায় ইয়াত এইটো কি হয় ছাৰ এইটো আনাৰস গছ হয় আনাৰস গছ জংগলী নে লোকেলটো কোনে ৰুলে ইয়াত ৰিজাৰ্ভৰ ভিতৰত নাজানো এইটো আগৰ পৰাই আছে বস্তুটো আগৰ পৰা আছে কিন্তু লোকেল হয় এইটো মই খাই পাইছো আৰু ইয়াৰ পৰা এইটো কি হয় এইবোৰ পয়জনাছ নে নাই একো নহয় এইবিলাক কামুৰিলে একো নাই নহয় একটা কামুৰিব দি চাম বাৰু বই খাই নেকি আপোনাৰ বই খাই এইবোৰ বল আগত দেখাই দিম যি পাব আমি বহুত ভাল এক্সপিৰিয়েঞ্চ পাই আছো Mama, jauh tu kan? Hit gamma. Ayah, pembari apa ya? Itu. Pangma rin ulum. Jungle trekking. ये भाई टाइगर लेंगे भी पजी माला है पजी हेलो नेटवर्क parang nih net parang nih Gak gimana kapan? Nangkan kita apa? Hei adiga na, adiga. Hei. Kapina ban ham? Mida sida lo. Okay beligdak, kunta beligdak. Tol kunta pa. Kaya dok gibom tabo. Pangap bayo mo lupo na. Hampai betul harung kudus. Hampai betul bo. Hampai kau tak pakai madu semua ini. Yes भी पाए. Oh lama tu apa kan? Pangap bayo mo tayo gambar na dong. Mengal laki lo. Yes भी पाए. तो dokter. Ananas sama है? Yumra ananas. Jangoli न হয় অরিজিনাল হয় ডাঙৰ হয় এইটো বত্তা লাগে মানে সৰু হৈ আছে ডাঙৰ কেইটা দেখাই দিম বল অদি বুপালু পাগল তোমল বৰালো দিয়ে মই লক্ষ্য দিম দিটো বে দিটো আমি বহুত ভাল এক্সপিৰিয়েঞ্চ পাই আছো পবা ৰিজাৰ্ভৰ ভিতৰত এতিয়া আমি পবা ৰিজাৰ্ভটো ক্ৰসিং কৰিলোৱে আৰু এই বাহিৰত ওলালোগৈ এইয়া পবা ৰিজাৰ্ভৰ বাহিৰত ওলালোগৈ যেনে তেনে এই টাইগাৰ মাজতে লগ পাইছিলো যেনে তেনে বাচিলো টাইগাৰ এইটো ডুমচুম ডিয়েৰ আপোনালোকে দেখিছে চাগে ব্লেক ডিয়েৰ বগা কলা সব ডিয়েৰ পায় ইয়াত বিয়েৰ বোলে সৰি ডিয়েৰ পায় এইটো wildebeest
ক'ত গ'ল ৱেৰ এইটো ছাৰ এইটো কি কৰে এইটো ইয়াৰ পৰা এইটো টঙাল হয় টঙাল এইটো কিয় কাৰণে বনাই এইটো কিবা দান কি কয় এইটো নাজানো দেই দান বান্ধিবলৈ এইটো বনাই বস্তুটো আপোনাৰ অলপ অসমীয়াত উইক আছে ন উইক আছে মোৰ বহুত উইক আছে অলপ নহয় মানে বহুত উইক আছে ইংলিছ ভাল আছে ন ইংলিছটো অলপ ভাল আছে বাৰু so can we so can we so hello can we news বনাই এইটো তাঁত ধান কাটিবলৈ ধান বুকিবলৈ গৈছে আৰু এই ৰিজাৰ্ভৰ মাজত এই ঘৰ এটা পালো এই জংগলী মুৰ্গী এই জংগলী মুৰ্গী খাবা নেকি কমেণ্টত দিব কমেণ্ট কৰি জনাব খাব যদি আনি দিম ট্ৰাই কৰি ৰাখি আনি দিম ট্ৰাই কৰি এইটো টিউবৱেল পুৰণা জমানা এই ৰিজাৰ্ভৰ মাজত খেতি কৰিছে আলু খেতি এই লাই শাক মূলা আৰু সৰিয়হ আছে এই চব মিক্সচাৰ আছে কিবা